গাইজ আপোনালোকৰ খবৰ কি ভালেই চাগে আজি ডাৱৰীয়া বতৰত আপোনালোকে কি খাইছে মোক জনাবচোন আজি মই কি খাম চব এইটো এটা ড্ৰ বনাই ল'লোঁ আটা দি ইয়াক এতিয়া মই অলপ সময় ঢাকি থওঁ আৰু এইখিনি ধনিয়া কেঁচা জলকীয়া নিমখ এইবিলাক পিঁয়াজ ৰুকি ল'লোঁ আৰু ইয়াত আলু মই হেৰি কৰি ল'লোঁ আপোনালোকে গম পাইছে থাকে চাগে মই কি বনাম আলু পৰঠা বনাম বুলি ভাবিছোঁ এয়া আৰু এয়া এইটো বনাই থৈ লৈছোঁ আৰু মই এইখিনি ভালকৈ ভাঙি কৰি লওঁ আৰু এইখিনি গোটেইখিনি মিলাই লৈ মই পৰঠা বনাম এতিয়া এই গৰম ঠাণ্ডা দিনত কিবা এটা জাল খাবলৈ মন যায় সেইটো কাৰণে মই এইটো এনেকৈ খাম বুলি ভাবিছোঁ আৰু ইয়াত দি দিছোঁ অকণমান মছলা মানে ধনিয়া আৰু অকণমান ৰং জলকীয়াটো আৰু ইয়াত সম্পূৰ্ণ বস্তুখিনি দিম এতিয়া ইয়াত দিলোঁ পিঁয়াজ নিমখ এইখিনি দিম ধনিয়া আৰু এইখিনি কেঁচা জলকীয়া গোটেইখিনি দি মই এইখিনি গোটেইখিনিতে ইয়াত মই হাতেদি এনেকৈ এড কৰি দিম এয়া চাওক এনেকৈ দি হাতেদি একদম মিহি কৰি আৰু মই এতিয়া এইটো থৈ ল'ম এইটো বনাই তাৰপৰা আৰু মই এতিয়া এই ৰুটিটো সৰুকৈ বেলি ল'ম চব এতিয়া ঠাণ্ডা দিনত ইয়াত মই আৰু গুটি জালুকৰ গুড়া অলপ দিম অকণমান জাল হ'বৰ কাৰণে জলকীয়া দিছোঁ যদিও সিমান জাল নহ'ব গুটি জালুকৰ গুড়া অকণমান দিম এইটো এনেকৈ বনাম এয়া চব এটা মই বেলি ল'লোঁ আৰু ইয়াত 9টা আছে আৰু মই ইয়াত 9টা বড়ি কৰি লওঁ আৰু মই কোনে কেনেকৈ বনাই নাজানো মই এনেকৈয়ে বনাওঁ এইটো চিষ্টেমতে মই বনাওঁ এইটো এনেকৈ দি লওঁ আৰু এনেকৈ কৰি এয়া চক আৰু ইয়াত শুকান আটা অকণ দিম আৰু মই এনেকৈ ইয়াত বেলি দিম এনেকৈ চব মই এনেকৈ লাহে এনেকৈ বেলি যাম তো এনেকৈ মই আলু পৰঠা বনাওঁ এয়া চব এইখিনি এতিয়া বেলিলে মালিকে মই এই দুটা বেলিছিলোঁ দেই ৰাইজ কেনেকুৱা হৈছে চব এখন মানে কি বুলি ক'বলৈ ইণ্ডিয়া পাকিস্তান এইবোৰ ঢেৰ কিবাকিবি হ'লগৈ এওঁ ভাগৰ গোল হ'ল এওঁ আকৌ এতিয়া বেলি আছে এতিয়া মই পুৰোগৈ বোলক এয়া চব এতিয়া এই আলু পৰঠা ভাজি থাকোঁতে আলহী ওলাইছেহি দেই মালিকে কৈছিলে আমি আকৌ এইবোৰ বনালে আলহী আহে আকৌ দেই বুলি ক'লে সঁচাকৈ আলহী আহিছে এতিয়া কি কৰিম আৰু হ'লেও দুটা বেছিকৈ বনাইছোঁ আৰু তেওঁলোকলৈ এই দুটা এয়া চব এয়া বনাইছোঁ আৰু ভিডিঅ' আপোনালোকক বিশেষ নকৰোঁ এয়া এইখিনি বনাবলৈ আছে আলহী আহিছে হ'ব দিয়ক এতিয়া খাই কেনেকুৱা লাগিলে আপোনালোকক জনাম আৰু খোৱাৰ ভিডিঅ' এটা পাৰিলে দিম আজিলৈ আহোঁ বাই নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ আগত পুনৰ উপস্থিত হ'ম ডাৱৰীয়া বতৰত আপোনালোকক কওকচোন আলু দি অলপ জাল চাল দি পৰঠা বনাই হ'ব দিয়ক।